আজিৰ ভিডিঅ'ত আলোচনা কৰিম নগাঁও ডিষ্ট্ৰিক্টৰ মেথছৰ কুৱেশ্যন পেপাৰটো। মই যোৱা ভিডিঅ'ত বি ছিৰিজৰ কুৱেশ্যন পেপাৰটো দিছিলোঁ, আজি হ'ব চি ছিৰিজৰ। এইখন হৈছে যোৱাকালি হৈ যোৱা নগাঁও ডিষ্ট্ৰিক্টৰ প্ৰি ফাইনেল পৰীক্ষাৰ মেথছৰ কুৱেশ্যন পেপাৰটো। ইয়াৰে 1 নম্বৰৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি, এ বি ইকুৱেল 6। এইখন হৈছে চি ছিৰিজ। মই বি ছিৰিজৰ যোৱা ভিডিঅ'ত মই দিছিলোঁ। ইয়াৰে আজি আমি আলোচনা কৰিম চি ছিৰিজৰ 45টা MCQৰ শুদ্ধ অপশ্যনবোৰ। আৰু এই প্ৰশ্নৰ PDF-টো মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই দি দিম, চবেই তাৰ পৰা চাই ল'ব পাৰিবা। ইয়াৰে 1 নম্বৰ যিটো প্ৰশ্ন, ইয়াৰে শুদ্ধ অপশ্যনটো আছিল অপশ্যন ডি, এ বি ইকুৱেল 6। 2 নম্বৰ প্ৰশ্নটো কৈছে এক্স অক্ষৰ ওপৰত থকা যিকোনো বিন্দুৰ স্থানাংক, এইটো হ'ব অপশ্যন এ, x,0। 3 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, 0। 4 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, -1। 5 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ। পিছত 6 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, 2:3। 7 নম্বৰ যিটো প্ৰশ্ন আছিল ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি। পিছত 8 নম্বৰ যিটো প্ৰশ্ন আছে যে এটা বৃত্তৰ কেন্দ্ৰ অ' আৰু ব্যাসাৰ্ধ 5 হ'লে তলৰ বাক্যবোৰৰ কোনটো সত্যটো লাগে, তো ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে এইটো অপশ্যন বি, যে প্ৰতিযোৰ সমান্তৰাল স্পৰ্শকৰ মাজৰ দূৰত্ব 10 হ'ব। তাৰপিছত 9 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, 1:2। 10 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, mn = 1। এইটো অপশ্যন ডি নহয়, অপশ্যন এ। তাৰপিছত 11 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, অপশ্যন বিটো নহয়, এইটোত অপশ্যন এ হ'ব। তাৰপিছত 12 নম্বৰ যিটো প্ৰশ্ন আছিল তাৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি। 13 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি। 14 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি, এইটো পৰিসংখ্যাৰ পৰা দিছে। তাৰপিছত 15 নম্বৰ যিটো প্ৰশ্ন, এইটো আমাৰ সম্ভাৱিতা 50 নম্বৰ লেচন 1.5, অপশ্যন চি। 16 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে আমাৰ এইটো অপশ্যন এ হয় ইয়াৰ উত্তৰ। তাৰপিছত 17 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, = 4c। 18 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি। তাৰপিছত 19ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি। তাৰপিছত এইফালে 20 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি। তাৰপিছত 21 নম্বৰৰ শুদ্ধ অপশ্যনটো আমি এইফালে পাম। মই ইয়াৰ পিছৰ ভিডিঅ'ত মই গোটেই প্ৰশ্নটো মই কৰাই দিম বাৰু। এইটো হৈছে অপশ্যন এ, 21 নম্বৰটোৰ। তাৰপিছত 22 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি। 23 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি। তাৰপিছত 24 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি। 25 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ। এইফালে আকৌ 26 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি। তাৰপিছত 27 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি। 28 নম্বৰ যিটো প্ৰশ্ন আছিল এইটো কিতাপৰে প্ৰশ্ন, তো ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে এইটো অপশ্যন ডি, 8। 29 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি, এইটো কিতাপৰে 13.1-ৰ, কিন্তু অলপ বনাই দিছে, এইটো চেঞ্জ কৰিছে। তাৰপিছত 30 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি। 31-ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি। তাৰপিছত 32-ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি, এইটো পৰিসংখ্যাৰ 14 লেচনৰ অংক। তাৰপিছত 33-ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, 1/3। 34-ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি, 1/6। তাৰপিছত 35, এইটো ৰিভিজনৰ অংক। ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, এইটো পূৰা কিতাপৰ পৰা চেম দিছে। 36, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি, এইটো 1.4-ৰ অংক, অনুশীলনী। 37-ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি, এইটো ৰিভিজনৰ, কিন্তু অলপ বনাই দিছে, কিন্তু ইমান টান নহয় এইটো। 38-ৰ এইটো ডাইৰেক্ট কিতাপৰ অংক, অপশ্যন ডি শুদ্ধ। 39-ৰ শুদ্ধ অপশ্যনটো হৈছে এইফালে আছে অপশ্যন বি, 17। 40-ৰ শুদ্ধ অপশ্যনটো অপশ্যন এ নহয়, অপশ্যন এ ভুল হয়, অপশ্যন ডি, কোনো সমাধান নাই। তাৰপিছত 41-ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি। তাৰপিছত 42 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, 4/3। তাৰপিছত 43, 44 আৰু 45-ৰ কাৰণে এই ওপৰত এইকেইটা অপশ্যন দিয়া আছে, ইহঁত তিনিটাৰ অপশ্যন ওপৰত দিয়া আছে। ইয়াৰে 43-ৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি। তাৰপিছত 44-ৰ ইয়াৰো শুদ্ধ অপশ্যন হ'ব অপশ্যন এ, আৰু এইফালে আছে 45-টো,
এই প্ৰশ্নৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন এ তাত দিয়া আছে গোটেইকেইটাৰ 43 ৰ পৰা 45 লৈকে আমাৰ এইকেইটা দিয়া আছে ওপৰত ইয়াত দি দিছে এইখনেই আছিল যোৱাকালি হৈ যোৱা প্ৰি ফাইনেল এক্সামৰ মেথছৰ কুৱেশ্যন পেপাৰ নগাঁও ডিষ্ট্ৰিক্টৰ হয় আৰু চি ছিৰিজৰ বি ছিৰিজৰ মই যোৱা ভিডিঅ'ত মই দিছিলোঁ এইটো হৈছে চি ছিৰিজৰ নগাঁও ডিষ্ট্ৰিক্টৰ মেথছৰ কুৱেশ্যন পেপাৰ আৰু এই প্ৰশ্নৰ পিডিএফটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ তাৰ পৰা চাই ল'ব পাৰিবা ইয়াৰ পিছৰ ভিডিঅ'ত মই এই গোটেই প্ৰশ্নটো মই কৰাই দিম কোনটো অপশ্যন কেনেকৈ হৈছে মই গোটেই প্ৰশ্নটো মই ডিছকাছ কৰিম বাৰু আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি থোৱা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি থবা